এতিয়া মঞ্চলৈ আমন্ত্ৰণ জনাম আমাৰ অন্তিম আৰু চতুৰ্থ গৰাকী প্ৰতিযোগী। তেওঁ হৈছে ডিব্ৰুগড়ৰ বুৱাৰী সুস্মিতা সোণোৱাল। Thank you.
কি মহেলা দিদলে মইনা মহেলা দিদলে মইনা পুয়ারি বাকিনু গোল মাখি যদি বান্ধতে মইনা কলি যদি ছিগিলে মইনা কলি যদি ছিগিলে মইনা মহে বনরিয়া হল মহে বনরিয়া হল সুস্মিতা হয় রিম্পিবা মই মাত্র গম পালো যে তুমি ডিব্রুগড়ৰ পৰা আহিছাহে হয় মই আজি ৰাতিপুৱা আহি পাইছো সাড়ে আঠটা মান কোনো আহিছেনে লগত মা আহিছে আপুনিও নাচিছিল নেকি হয় মই এনেকৈ ষ্টেজত নচা নাই আমাৰ সময়ত এই বাঁহ তলত বা গছ তলতহে আছিলে বিহু আপোনাক দেখিয়ে লাগিছে আপুনিও যে নাচিছিল কেনেকুৱা নাচিছে আজি ছোৱালীয়ে ভালেই নাচিছে অকণমান দীঘলীয়া চেৱটোত দুই এটা চাপৰ অলপ ইফাল সিফাল হৈছে যেন লাগিছে মোৰ আৰু খুব ভাল লাগি আছে গান এটাকে গাই দিবা নেকি হয় মই জুতিন সংগীত এটাকে গাম সুস্মিতাই গান গায় আমাৰে সখিয়া কুল বিয়া কুল সপোনৰ হাঁহি দিছাই ও এতিয়া আমি বিচাৰকৰ কাষলৈ যাব লাগিব হয়নে পুৰবিবা মোৰ ভাল লাগিছে কি সুস্মিতা একদম ধুনীয়াকৈ নাচিছে যি হয় দেখা যাব মই মুঠতে নাচোঁ হয়নে হয় এই যে চকুৱে মুখে যে হাঁহে সেইটো চায়েই ভাল লাগিছে মজা লাগিছে সুস্মিতা ধন্যবাদ বাইদেউ বৰ ধুনীয়াকৈ হাঁহি আছে ভাল লাগিছে আমাৰ আমাৰ মনটো বৰ ভাল লাগি গৈছে এনেকৈ থাকা তাৰ যদি পিছৰ পৰ্যায়লৈ যোৱা নিশ্চয় লগ পাম হয় দেই ধন্যবাদ ধন্যবাদ বাইদেউ দীপজ্যোতিদা পৰিৱেশন ভালে লাগিছে ধন্যবাদ আৰু পৰিৱেশন ভাল লগাৰ দুটা কথা প্ৰথম কথা হ'ল হাঁহি মেইন সেই হেবিট অলংকাৰ একদম আপোনাৰ মুখত একদম ফাৰ্ষ্ট টু লাষ্ট আছে যি হওক হওক আৰু সেইটো কিন্তু এৰা নাই সেইটো ভাল লাগিছে দুই নম্বৰতে কথা হ'ল আপুনি বিহুখন আপুনি এনজয় কৰিছে মেইন কথা হ'ল আমি এনজয় কৰিছোঁ নকৰিছোঁ আপোনাৰ এইটো কথা নাহে আপুনি কিন্তু ভালকৈ এনজয় কৰিছে একদম ষ্টাৰ্টিং টু এণ্ডিং ভাল লাগিছে মই মাত্ৰ এইখিনিতে এই মাক এটা কথা সুধিব বিচাৰিছোঁ আপুনি কৈছে যে মই মঞ্চত নচা নাই যদিও নাচিছোঁ আপুনি পানী তোলা নাচ নাচিছেনে বাৰু আপোনালোকে নাচে পানীয়ে বিয়াত পানী চানি তুলিবলৈ যেতিয়া যায় নাচেনে নাচে ভাল লাগে ন অকণমান দেখাব পাৰি নেকি আজি কিবাকে এওঁ হেনো কেতিয়াও মঞ্চত নচা নাই সেইবাবে আমিও বিচাৰোঁ আপুনি এবাৰ মঞ্চখনত উঠি এবাৰ আমাক নাচি দিয়ক ৰাম কৃষ্ণ পানী তুলিবলৈ ৰাম কৃষ্ণ লাল মাদকি হৰি মোৰ কাষতে কলচিল আয়ো ইমান ঢোলৰ চাপৰ লাগিব নেকি আপোনাক অকণমান ঢোলৰ চাপৰটো দি দিয়া সুস্মিতাৰ মাতৃয়ে যি ইমান সুন্দৰকৈ যিটো পৰিৱেশন কৰিলে সেইটোৱে মন ভৰি গ'ল খুৰীয়ে ইমান ধুনীয়াকৈ অকণমান
ঘূৰি দিলে ইমান মৰম লগা একদম আৰু ভালে থাকক তেখেতৰ মই একদম সুস্বাস্থ্য কামনা কৰিছো ভালে থাকক চিটলিক এখিনিতে ধন্যবাদ নকওঁ কাৰণ আমি মানে আপোনালোক সকলোৱে চিটলিক অকল অভিনয় কৰা দেখি থাকে তাই যে ইমান ভাল সিংগাৰ কোনো নাই দেখা তোমাক দেখা পালে সপোন জাগি উঠে বুকু খনি হয় তাজ মহল মন মৰম সুতি বৈ ধৌবুৰু যে হয় সথৰ সমুখত যেতিয়া তোমাক দেখোঁ যাযাবৰ অভিমান মুঠিতে ৰাখোঁ মন যায় মন যায় মন যায় সুস্মিতা তুমিও এনেকৈ হাঁহি থাকা মাৰ লগত খুব ভালকৈ থাকা হয়নে আমি তোমাক ইয়াৰ পিছৰ পৰ্যায়ত আকৌ চাব বিচাৰিম হয়নে হয় বহুত বহুত শুভেচ্ছা থাকিল ধন্যবাদ এম বি নিউজলৈ সমূহ কৰ্মকৰ্তালৈ মোৰ অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ ধন্যবাদ নৈৰ পানী বৈ যায় কেতিয়াও ৰৈ নাথাকে ঠিক সেইদৰে সময়ো ৰৈ নাথাকে আজিও সময় হৈছে আমাৰ এই খণ্ডটিৰ পৰা বিদায় লোৱাৰ গতিকে মই যাবই লাগিব বিদায় মাগিবই লাগিব কিন্তু ইয়াৰ আগতে মই ধন্যবাদ জনাব লাগিব আমাৰ বিচাৰকসকলক আমাৰ প্ৰতিযোগীসকলক তেওঁলোকৰ লগত অহা তেওঁলোকৰ পৰিয়ালবৰ্গক আমাৰ ঢুলীয়া বিহুৱাসকলক গতিকে আটাইকে মই ধন্যবাদ জনাইছোঁ আৰু বিদায় মাগিছোঁ 09 কমিউনিকেশ্যন প্ৰাইভেট লিমিটেড উই কেয়াৰ এবাউট ইয়াৰ ফিউচাৰ এ ইউনিট অফ আৰ বি গ্ৰুপছ প্ৰেজেণ্ট বিহুৱতী বোৱাৰী ইন এছ'চিয়েশ্যন উইথ Centauri, let your address be a landmark. SAMR Filtration, Kubir Plastic Private Limited, powered by Netfi, Everyday Spices Kashmiri Masala, Proti Goraki Grihinir Priyo Bondhu. NERMC Ready Mix, co-powered by JDM Credit Service Private Limited, JB Enclave Private Limited, co-sponsor Topsim Cement, Mazboodi Ka Bharosa Hamesha. Gift and Jewelry Partner, Kaisa Hoon, Sari Mosaic by Monikuntala Bormon, Wardrobe Courtesy, Cafe by Kakuz Aru, Munju Silk. Punar Lokpam, Hubaratri. Bihuti Borir Azir Hondotit Kunguraki Bihutir Matre, Bihu Nitopori Behon Kurisil, Temazir Bori Popi Gogoi, Morigor Bori Dibasri Hoikia, Shuahagor Bori Propita Pranti Sutia, Dibrugor Bori Susmita Hunwal. আপোনার উত্তর হোয়াটসঅ্যাপ যোগে আমালৈ প্রেরণ করক হোয়াটসঅ্যাপ নম্বরটি হৈছে 8011590562 আসিলি তই নাজানি দুহাতে দুপাখি মেলি তই উড় তাকুরি ঘুরা দি আকো তই ঘুড় বিহুতি বুয়ারি Private Limited, a unit of RB Groups, presents Bihuwati Buari. In association with Centauri, let your address be a landmark. SMR Filtration, Kubir Plastic Private Limited. Powered by Netfi, Everyday Masala, Pratyek Goraki Grihini Priyobondhu, Priyank Residency, NERMC, Ready Mix. এন বি নিউজ সহজ সরল ভাষাত নবভারতর কথা।